কাঠৰত থাকি গৈনে কি কৰি আছে নাজানো আৰু দেই। থেংক ইউ মা পাপা, মই যাক ভাল পাইছিলোঁ তালৈকে মোক বিয়া দি দিলা। তোমালোকৰ নিচিনা মা পাপা থকাটো বহুত ভাগ্যৰ কথা। লাভ ইউ মা পাপা, ইমান ভাল পোৱা তোমালোকে মোক। তোমালোকৰ মই কলিজাৰ টুকুৰা। কি হলো, কিয় চিঞৰি আছিলা এনেকৈ, ব'লা তালৈ যাওঁ। এই কি কৰিবাগে হে তাত। অৰু, তোমাৰ মোৰ যে বিয়া হ'ল, তুমি হেপিনে? কি কুৱেশ্যনবোৰ কৰিছা বাৰু তুমি, কিয় হেপি নহ'ম মই? ময়ো বিৰাতেই হেপি, আমাৰ ভালপোৱা ছাকচেছ হ'ল ন। থেংকছ টু মা পাপা। মা পাপাই যে আমাৰ সম্পৰ্কটো ইমান সোনকালে মানি ল'লে। কিয় মানি নল'ব, মই কিবা বেয়া লোৱা নেকি? নহয় অৰু, তুমি বহুত ভাল আৰু মোৰ মা দেউতাও বহুত ভাল। মোৰ মা দেউতাৰ মই আলাহৰ লাডু, কলিজাৰ টুকুৰা। সেইবাবে মই জীৱনত যি বিচাৰিছোঁ সকলোবোৰ মোক দিছে। সঁচা, মোৰ মা দেউতাক কেতিয়াও মই দুখত ৰাখিব নোৱাৰোঁ, সদায় সুখত ৰাখিম। তুমি মোৰ লগ দিবানে অৰু? চোৱা, প্ৰতিটো মুহূৰ্ততে অকল মা দেউতা মা দেউতাকে নাথাকিবা। আমি এতিয়া অলপ এনজয় কৰিবলৈ আহিছোঁ, ইয়াতো তুমি তোমাৰ মা দেউতাক মাজত আনি সোমোৱাই নল'বা হা। আমাৰ লাইফটোৰ এনজয় কৰা মুহূৰ্তবোৰত তোমাৰ মা দেউতাক মাজলৈ টানি নানিবা। বিয়াৰ আগতো অকল মা দেউতা মা দেউতা, এতিয়া বিয়াৰ পিছতো মই লক্ষ্য কৰি আছো তোমাক কেইবাদিনৰ পৰা অকল মা দেউতা মা দেউতা। অৰু, তুমি এইবোৰ কি কথা কৈছা? মা দেউতা মোৰ বাবে ভগৱান। মই মা দেউতাৰ কথা ক'লে তুমি বেয়া পোৱা হ'লা কেতিয়াৰ পৰা? হেই, সেইবোৰ বাদ দিয়া, ব'লা যাব মন আছে যদি আগলৈ, নাই যদি ঘৰলৈ যোৱা। এনেই খাৰাপ কৰি দিলা মাথাটো। অৰু, কি কৰিবা, ইয়াত অলপ সময় থাকিবা নে ঘৰত যাবা? কি অদৰকাৰী কথা হা, তুমি মোক উত্তৰ দিয়া। মোৰ মা দেউতাৰ কথা ক'লত তুমি কিয় বেয়া পালা? চুপ থাকা। কিয় চুপ থাকিম, মোক উত্তৰ দিয়া। মোৰ মা দেউতাৰ মই কলিজাৰ টুকুৰা আৰু মোৰ মা দেউতা মোৰ বাবে ভগৱান। মই মা দেউতাৰ কথা ক'লে তুমি কিয় বেয়া পাব লাগে? এ কুহি, বেলেগ কথা আছে যদি বেলেগ কথা কোৱা। অৰুণে কুহি, মুখত অকল মাক দেউতাকৰ কথাকে শুনি থাকিব বিচৰা নাই। আনফালে আকৌ প্ৰদীপ আৰু অৰ্চনাই যোৱাই আকৌ শলাগিয়ে তত নাই। যোৱাই সিমান বেয়া নহয় জানেনে, আমাৰ ছোৱালীৰ পচন্দ কিন্তু ভালেই। সিমান বেয়া নহয় নহয়, যোৱাই ভাল কাৰণে, মানে ল'ৰাটো আমি চাই চিতি ভাল যেন প্ৰমাণ হোৱাৰ বাবে সেইটো আমাৰ ছোৱালীক বিয়া দিছোঁ। আমাৰ কলিজাৰ টুকুৰাটো দুখত থকাটোতো আমি নিবিচাৰোঁ। হয় অ, তাইৰ জীৱনটো সুখত থাকক সেইটোৱে লাগে আমাক। আমাৰ কলিজাৰ টুকুৰাটোক যোৱাই সঁচাকৈয়ে সুখত ৰাখিব, তাক দেখিয়ে গম পাওঁ নহয়। বৰ ভাল ল'ৰাটো, শান্ত শিষ্ট ল'ৰাটো পাই। এৰা, এনেকুৱা এটা ল'ৰা জোঁৱাই হিচাপে পাইছোঁ, আমাৰেই ভাগ্য। আমাৰ ছোৱালীজনী সুখত ৰাখিব সি। অঁ, পিছে মাকক মই সিমান এটা ভাল নাপালোঁ অ। কিয়, অদকাৰী কথাবোৰ এনেই মনলৈ নানিবাহোঁ, সেইবোৰ কথা মনলৈ আহিলে আকৌ সন্দেহটো আহি যায়। ছোৱালীজনীলৈ বেছিকৈ চিন্তা লাগে, এতিয়া তাইৰ ৰুমটোত আমি সোমাই আছোঁহি, তাইৰ অভাৱ কিমান অনুভৱ কৰিছোঁহি আমিহে জানো। কিমান দুখ লাগে তাইৰ ৰুমটোলৈ আহি আমাৰ তাই নাই, ঘৰখন খালী হৈ থাকে গোটেই। এনেই আকৌ তুমি এটা নতুন কথা নুলিয়াবা শাহু একজনী বেয়া বুলি। নহয় বেয়া, মইচোন কথা পাতি ঠিকেই পাইছোঁ। এই ৰ'ব হে, মোকো কথাটো ক'বলৈ দিয়কচোন সম্পূৰ্ণকৈ। কোৱাচোন বাৰু, কিহত বেয়া পালানো তুমি শাহুৱেকক? নহয়, শাহু একজনী কথা পতাবোৰ মই সিদিনা জোৰণলৈ আহোঁতে সিমান এটা ভাল নাপালোঁ। মই ক'লোঁ আমাৰ ছোৱালী এজনীয়ে আৰু আগলৈ পিছলৈ সন্তান নে, তাই আহি গৈ আমাক খা খবৰ লৈ থাকিব লাগিব। শাহুৱেকে ক'লে এখন ঘৰলৈ বিয়া দিয়াৰ পিছত আপোনাৰ ছোৱালী এখন ঘৰলৈ আহি থাকিব পাৰিব বুলি কিয় ইমান আশা কৰিছে। তাইৰ আমাৰ হ'ব আৰু, আমি আহিবলৈ দিলেহে তাই আহিবলৈ পাব। এনেকুৱা ধৰণৰ কথাবোৰ বাৰু জোৰণত আহি ক'ব লাগেনে? মই আপোনাক কথাবোৰ কোৱা নাছিলোঁ আপুনি মনতে দুখ পাব বুলি, আজি কৈছোঁ আৰু। এই ধেমালিতে ক'লে চাগে এনেই হাঁহি মুখেৰে, বাদ দিয়া আৰু। অঁ, মুঠতে ছোৱালীজনী সুখত থাকক সেইটোৱে লাগে। যোৱাই যেতিয়া ঠিকে আছে, কোনো চিন্তা নাই, চিন্তা তুমিও নকৰিবা এনেই অযথা। কুহি পাকঘৰতে কিবা এটা চিন্তা কৰি ৰৈ আছিল, তেনেতে শাহুৱেক আহি যে তাইক মাত লগাই আছে সেই কথা কিন্তু কুহিয়ে গমেই পোৱা নাই। এইজনী ক'লা নে কি, নুশুনে যে। কুহি, অহ মা মাতি আছিলে নেকি, মই গমেই পোৱা নাছিলোঁ। তুমি বৰ নিজকে সৰু ছোৱালী বুলি ভাবি নাথাকিবা, তুমি যেতিয়া এতিয়া বিয়া হ'ব বয়স হ'ল, বিয়া হ'লা, এতিয়া তুমি সৰু ছোৱালী হৈ থকা নাই, এইখন ঘৰৰ বোৱাৰী, সকলো দায়িত্ব ল'ব লাগিব তুমি। হ'ব মা, মই সকলো দায়িত্ব ল'ম।
মাৰাই কিছু কৈছে সৰু ছোৱালী তাইক ভালকৈ ৰাখিব। আহ, সৰু ছোৱালীজনী ঘৰতে ৰাখিব লাগিছিলে, বিয়ে দিব নালাগিছিলে। মায়ে এনেই ক'লে চাগে, হ'ব দিয়ক মা, মই সকলো দায়িত্ব ল'ম, আপুনি চিন্তা নকৰিব। বাথৰুমত কাপোৰ অলপ আছে যে সেইখিনি ধুবা, আকৌ দুপৰীয়া বাবে ভাত বনাবা, বাহিৰত কাম কৰি থকা মানুহখিনিক চাহ দিবা, মই এফালে যাওঁ, মানে মোৰ গোটৰ মিটিং আছে। দুপৰীয়া গোটৰ মিটিং কোনে দিলে? তোমাক কিয় লাগে? দুপৰীয়া গোটৰ মিটিং কোনে দিলে সুধিবলৈ আহিছে মোক, মানে মোৰ মিছা কথা কৈছো বুলি ভাবিছে। নাই ভবা মা, শুনা, মোৰ কাপোৰ ৱাশ্বিং মেচিনত নি দিবা, তোমাৰ মাৰ ঘৰৰ পৰা অনা সেইটো ব্যৱহাৰ কৰি মোৰ কাপোৰ ধুব নালাগে, মোৰ কাপোৰ তোমাৰ হাতেৰে ধুবা, মেচিনত নি দিবা কিন্তু। হ'ব মা। আৰু শুনা, তোমাৰ দেউতাক ফোন কৰি কৈ দিবা, ইমানবোৰ সা সম্পত্তি দিছে, আমি যৌতুক লোভীয়া নহয়, কি কাৰণে দিব লাগিছিলে ইমানবোৰ সা সম্পত্তি? হা, ঘৰত থবলৈকে জেগা নাইকিয়া হৈছে, আমি যৌতুকৰ আশাত তোমাক বিয়া পাতি অনা নাছিলোঁ, ল'ৰাটোৱে পচন্দ কৰিছিলে, তোমাক পালেহে সুখী হ'ম বুলি ক'লে বিয়া পাতি দিছিলোঁ। সি আমাৰ কথা নুশুনিলে, আমি হাক দিছিলোঁ বোলো নালাগে আৰু ভাল ছোৱালী পাবি, নুশুনিলে পিছত পস্তাব। খাও নিদিব মা, মই আৰু অৰু ধুনীয়াকৈ সংসাৰখন সজাই তুলিম, আগলৈ আমি সুখী হৈয়ে থাকিম, আপোনালোকে কেৱল আমাক আশীৰ্বাদহে দিব মা। কি খাও নিদিব, মইতো খাও দিছো নেকি? অ, এ কথা খাব, ল'ৰাটোক মানে মিছাকৈ লগাব মই খাও দিছো বুলি, মুখতে ওলালে কথা। অ নহয় মা, মই সেইটো ক'ব বিচৰা নাছিলো মা। চুপ চুপ থাকা, মোৰ ছোৱালী অৰুন্ধতী আহিব কালিলৈ, তাই যাতে ইয়াত একো অসুবিধা নাপায়, যোৱাবাৰ তাই বিয়াত আহি পেলাই পিছদিনাখনেই যাবলগীয়া হ'ল, গিৰিয়েকৰ চাকৰিৰ কাৰণে ক'ৰবাত গৈছিল, এইবাৰ আহিব, বহুত দিন থাকিব, ছমাহমান থাকিব, একো অসুবিধা নাপায় চাগে, তাৰ যত খেয়াই ৰাখিবা, এইখন তাই নিজৰ ঘৰ, নিজৰ ঘৰত থাকিবই বেছি দিন, তাত চকু নেদেখিবা। অ বাইদেউ আহিব নেকি? হ'ব মা, আপুনি চিন্তা নকৰিব, বাইদেউ একো কষ্ট নাপায় ইয়াত। কষ্ট নাপায় বুলি যে ক'বলৈ আহিছো, কষ্ট নাপায় বুলি, এইখন তাই নিজৰ ঘৰ, নিজৰ ঘৰ কোনোবাই কষ্ট পায় নেকি? আৰু কোনোবাই যদি মোৰ ছোৱালীক কষ্ট দিয়াৰ কথা ভাবিছে নহয়, সেইবোৰ মানুহ এখন ঘৰৰ পৰা ওলাই যাব কিন্তু, কৈ দিলোঁ হ'লে মই। অৰুন্ধতী আৰু অৰুণ মোৰ সন্তান, সিহঁতৰ কোনো কষ্টৰ কথা মই আজিলৈকে ভবা নাই, সিহঁতে কোনো কষ্ট পোৱা নাই, কিন্তু আৰু তুমি আহি পেলাই যদি সিহঁতক কষ্ট দিবলৈ হয় নহয়, চাই ল'বা কিন্তু তোমাক, বিহু খানাখনে দেখুৱাম মই। মা কিয় তেনেকৈ কৈছে, মই কিয় কষ্ট দিম? এই তুমি কাম বন কৰিব একো নাজানা, এইবোৰ ভালকৈ কাম বন কৰিব নাজানা, যি এইবোৰ বাহিৰে বাহিৰে কাম হয় কৰিব, মেচিনৰ কাপোৰ কেইটা দিব জানা, এইবোৰ জানা, সেইবোৰ নহ'ব কিন্তু দেই, অৰুন্ধতী আহিব আৰু লগত তাইৰ সন্তানো আহিব, মানে মোৰ নাতিনী আহিব, এইবোৰ চব কাম কৰিব জানিব লাগিব, তাইৰ খেয়াল ৰাখিব লাগিব। হ'ব মা, আপুনি চিন্তা নকৰিব, মোৰ বা ভণ্টি কোনো নাইকিয়া, অৰুন্ধতী বা আহিলে মই কিয় বেয়া পাম, মই বহুত মৰমৰ ৰাখিম, ৰাখিলে ৰাখিম, মানে অসমীয়া কথাৰ অৰ্থ বুজি নাপাওঁ নেকি? এই মানুহঘৰৰ মানুহবোৰৰ ব্যৱহাৰবোৰ কিয় এনেকুৱা? মোৰ মাও দেউতাইতো এনেকুৱা ব্যৱহাৰে কথা কাকো নকয়, এই অৰুণৰ মাক কিহৰ পৰা এনেকুৱা? মই সুখী হৈ থাকিব পাৰিমনে এইখন ঘৰত? অৰুণৰো ব্যৱহাৰবোৰ তেনেকুৱা হৈছে, মাকৰ ব্যৱহাৰো এনেকুৱা, অৰুণ সলনি হৈছে নেকি? অৰুণ সলনি হ'লে মোৰ কি হ'ব? মোৰ জীৱনটো সুখৰ হ'বনে? মই এইখন ঘৰৰ বাবে অলাগতিয়াল হৈ পৰিম নেকি কেতিয়াবা? অ' মাই গড, হে দিন যাতে কেতিয়াও নাহে। মিছ ইউ মা দেউতা। কলিজাৰ টুকুৰা হ'বনে কেন?